ৰাজ্যৰ বিভিন্ন প্ৰান্তত অব্যাহত আছে কলাপোকৰ সন্ত্ৰাস কলাপোকৰ বাবে যদি ক'ৰবাত খৰ এৰিবলৈ বাধ্য হৈছে পৰিয়াল আন ক'ৰবাত আকৌ কলাপোকৰ বাবে বিদ্যালয়লৈ আহিবলৈ ভয় কৰে ছাত্ৰ ছাত্ৰীয়ে নলবাৰীৰ টিহুৰ গবৰাডলৰ অসমীয়া প্ৰাথমিক বিদ্যালয়ত দেখা গৈছিল অচিন কলাপোক সন্ত্ৰাস অচিন কলাপোকৰ বাবে বিদ্যালয়লৈ আহিব নিবিচাৰে ছাত্ৰ ছাত্ৰীয়ে বিদ্যালয়খনৰ পিছফালে থকা বাঁহ ফুলাৰ পিছতেই দেখা গৈছিল অচিন পোকৰ উপদ্ৰৱ এই বাতৰি সবিস্তাৰে লোকেল টিনত প্ৰকাশৰ পিছতেই গাল অৰিল জিলা কৃষি বিভাগৰ আজি গবৰা দলৰ অসমীয়া প্ৰাথমিক বিদ্যালয়ত জিলা পৰ্যায়ৰ কৃষি বিষয়া উপস্থিত হৈ বিদ্যালয়খন পৰিদৰ্শন কৰাৰ লগতে পোকৰ পৰা পৰিত্ৰাণ পাবলৈ লেম্ব নামৰ এক ঔষধ বিদ্যালয়খনত প্ৰয়োগ কৰে এই ঔষধ প্ৰয়োগৰ জৰিয়তে পোকৰ পৰা পৰিত্ৰাণ পাব পৰা যায় কৃষি বিষয়াই জানিবলৈ দিয়া অনুসৰি এই পোকে বিশেষ ক্ষতি কৰিব নোৱাৰে কটা বা ফুলাৰ বাবে এই ধৰণৰ পোক দেখা দিছে নলবাৰী জিলা কৃষি বিষয়া প্ৰবীণ চন্দ্ৰ মেথি টিহু মহকুমা কৃষি বিষয়া মৃদুপৱন মুডৈ গ্ৰাম সেৱক পুতুল কলিতা অসমীয়া প্ৰাথমিক বিদ্যালয়খনত উপস্থিত হৈ আক্ৰান্ত অঞ্চল পৰিদৰ্শন কৰে আৰু ৰাইজক ভয় নাখাবলৈ আশ্বাস প্ৰদান কৰে আচলতে এইটো যি আমাৰ কত বাঁহ আছে এই কট বাহটো আগৰ আমাৰ বুৰঞ্জী মতে মানে চল্লিছ বছৰমানৰ ভিতৰত ফুলে এই ফুলিলে এই পোকবিধ পোকবিধ এই যিটো মানে চাউল হয় সেই চাউলটো খাবলৈ আহে আৰু এই পোকখিনি সাধাৰণতে তাৰ মানে লাইফ চাইকেলটো হ'ল ত্ৰিছ দিনীয়া গতিকে এইখিনিয়ে এই খালী মানে যেতিয়ালৈ গাখীৰটী হৈ থাকে তেতিয়ালৈ তেওঁলোকে তাত খাই থাকে যেতিয়া গাখীৰটিৰ তাৰপিছত পূৰত হৈ যায় তেতিয়া পোকখিনিয়ে বেলেগ খাদ্য বিচাৰি তললৈ নামে এইটো বহুত ভয় কৰিব লগা একো পোক নহয় কিন্তু মানে বহুত আমি যদি ত্ৰিছ দিনৰ ভিতৰত কণ্ট্ৰল কৰিব নোৱাৰোঁ তেতিয়া হয়তো আৰু নেক্সট জেনেৰেশ্যনৰ সৃষ্টি হয় গতিকে আমি গোটেইখিনিয়ে লগ হৈ যাতে পোকখিনিয়ে আৰু বেলেগ জেগাত স্প্ৰেড কৰিব নোৱাৰে তাৰ কাৰণে আমি ব্যৱস্থাটো ল'ব লাগে গতিকে আমি যোৱাকালি আমি এই কথাখিনি ভাল ধৰণে গম পাই আমি আজিয়ে এই পোকখিনি নিয়ন্ত্ৰণ কৰাৰ কাৰণে আমি ঔষধ লৈ আহিছোঁ গতিকে যাতে ইয়াৰে ৰাইচখিনিয়ে গোটেই সহযোগ কৰি ঔষধখিনি স্প্ৰে কৰে আৰু বিশেষকৈ এই স্কুলৰ ওপৰতে যি বাঁহ চোপা আছে বাঁহৰা বাঁহডৰা কিন্তু কাটিব লাগিব নহ'লে এই পোকখিনি তাৰ পৰা আহি থাকিব গতিকে সোনকালে যাতে ৰাইজে বাঁহখিনি কাটি আৰু পৰাপক্ষত জ্বলাই দিয়াৰ ব্যৱস্থা কৰিলে বেছি ভাল হয় গতিকে পোকখিনি গোটেই মৰি যায় অনিষ্ট মানে কি আমি যেতিয়া ঔষধ দিম একদিন মানে মানে ল'ৰা ছোৱালীখিনিক স্কুলত আহিব দিব নালাগে কাৰণ অলপ এইটো কেমিকেল হয় গোন্ধ থাকিব আৰু মানে আপোনালোকে আৰু নিজাববীয়াকেও কিছু ব্যৱস্থা লওক যাতে এই যিকেই দুৱাৰ খিৰিকীত অলপ হিটজাতীয় ঔষধ মাৰি থ'লে মানে পোকটো ভিতৰত নোসোমায় আৰু অলপ চাফ চিকুণকৈ থাকিব একো বিশেষ ক্ষতি নকৰে বিশেষকৈ না ভয় করবলা একো নাই মানে খালি অল্প হাতত তেল সেল ঘ থাকি আর বিশেষ নাকামে বক্তবে মানে এনে গাত উঠিলে খালি চাফ চিকুণকে রাখি লেলে গাছ উঠি দিব এক খেতে পথারত মানে কি কিছু খেতে পথ বর্তমান কোনো খেতে নাই কিন্তু খেতে পথার হলে সাধারণত বেলে খেতিত আক্রমণ আক্রমণ মানে কি খাদ্য বিচারি যায় কিনা পাৰে